মই লৈ আহিছো আপোনালোকৰ বাবে 14x জুম লেন্স। আজি মই আপোনালোকক সম্পূৰ্ণ অসমীয়াত বুজাই দিবলৈ চেষ্টা কৰিম যে আপোনালোকে এই লেন্সটো ল'লে ভাল হ'বনে বেয়া। মোৰ কাৰণে ই বহুত প্ৰয়োজনীয় হৈছে। ক'ত প্ৰয়োজনীয় হয় বন্ধুসকল, মই আপোনালোকক নমস্কাৰ বন্ধুসকল, মই হেমন্ত বড়ো আৰু আপোনালোকে চাই আছে হেমন্ত বড়ো ইউটিউব চেনেল। তো বন্ধুসকল, আজিও মই আপোনালোকৰ বাবে এটা নতুন লেন্স লৈ আহিছো বন্ধুসকল। নেক্সট বাৰ মই আনিছিলো আপোনালোকক এটা ওয়াইড এংগেল লেন্স, কিন্তু বন্ধুসকল আজি মই লৈ আহিছো আপোনালোকৰ বাবে 14x জুম লেন্স। আৰু মই আপোনালোকক দেখুৱাই দিম এই 14x জুম লেন্সটোনো আপোনালোকৰ বাবে কিমান প্ৰয়োজনীয়, যে আপোনালোকৰ বাবে কিমান ভাল হ'ব সেইটো কথা মই আজি আপোনালোকক দেখুৱাই দিম। তো বন্ধুসকল, আপোনালোকে বেলেগত যি কি নহওক যেনেকুৱা দেখিছে সেইবোৰ নাজানো, কিন্তু আজি মই আপোনালোকক সম্পূৰ্ণ অসমীয়াত বুজাই দিবলৈ চেষ্টা কৰিম যে আপোনালোকে এই লেন্সটো ল'লে ভাল হ'বনে বেয়া হ'ব। তো বন্ধুসকল, মই প্ৰথমতে কৈ দিওঁ যে আপোনালোকক এই লেন্সটো হৈছে আইভল্টা কোম্পানীৰ, যিটো হৈছে 14x জুম। আৰু ইয়াত এই জুম লেন্সটো ফিক্স হয় বন্ধুসকল। ইয়াক যদি মোবাইলত লগোৱা ডাইৰেক্ট ই 14x জুম কভাৰ কৰিব। তো বন্ধুসকল, আপোনালোকক মই দেখুৱাৰ আগতে প্ৰথমতে কৈ দিওঁ যে এই বস্তুটোৰ আনবক্সিং ভিডিঅ' মই আগতে নবনালোঁ, যিহেতু মই এইটো এবছৰ হ'ল কিনা, গতিকে তেতিয়া মই আনবক্সিং ভিডিঅ' বনাবলৈ এটা আইডিয়া নাহিল। চ' তাৰ কাৰণে এতিয়া মই আপোনালোকক এটা আইডিয়া আহিছে যে আপোনালোকক ইয়াৰ বিষয়ে অলপ কিছুমান কথা কৈ দিওঁ। গতিকে বন্ধুসকল, আপোনালোকৰ যদি এই লেন্সটো ল'ব ইচ্ছা আছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু আপোনালোকক মই কৈ দিওঁ ইয়াৰ ভাল বেয়া গুণ কিছুমান। কিন্তু বন্ধুসকল, মই ইয়াক বেয়া বুলি ক'বলৈ নাযাওঁ, কাৰণ এই বস্তুটো বন্ধুসকল এবছৰ হ'ল মোৰ ইউজ কৰা, এতিয়ালৈকে মই ইয়াক ভালে পাই আছোঁ, আৰু মোৰ কাৰণে ই বহুত প্ৰয়োজনীয় হৈছে। ক'ত প্ৰয়োজনীয় হয় বন্ধুসকল মই আপোনালোকক কৈ দিম। তো আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, মই এতিয়া আপোনালোকক দেখুৱাই দিম যে এই বাক্সাটোৰ ভিতৰত কি আছে। তো বন্ধুসকল, এয়া চাওক, প্ৰথমতে মই আপোনালোকক লেন্সটো দেখাই দিছোঁ। এইটো খুব সুন্দৰ লেন্স, মানে ইয়াক লাৰিয়ে ভাল লাগে। এইটো সম্পূৰ্ণ মেটেলেৰে ভৰা, মানে সম্পূৰ্ণ লোহাৰে বনোৱা হয়। আৰু ইয়াৰ লগত এটা আছে ক্লিপ, আৰু এই ক্লিপটো বন্ধুসকল ঢিলা নহয়, খুব টাইট। ই মোবাইলৰ পৰা খুলকি যোৱাৰ কোনো চান্স নাই। আৰু ইয়াৰ লগতে বন্ধুসকল এটা বস্তু আছে, এইটো যিটো লেন্সটোৰ গ্লাছটো অলপ চাফা কৰাকৈ কটনৰ কাপোৰ। তাৰপিছত আছে বন্ধুসকল এটা এইটো কি বুলি কয় নাজানো মই, যিটো ইয়াত এটা চকু থাকি কিনে ইয়াৰ লগত চাব পাৰি এই লেন্সটো। তো বন্ধুসকল, আপোনালোকক মই গোটেইবিলাক দেখাই দিলোঁ। এতিয়া হ'ল কথাটো বন্ধুসকল, আপোনালোকক মই ইয়াৰ বিষয়ে অলপ কিছুমান কথা ক'ম। তো বন্ধুসকল, মই এইটো প্ৰথমত তলত থৈ লওঁ। এতিয়া বন্ধুসকল, এই লেন্সটোৰ চবচে ভাল লগা কথা হ'ল বন্ধুসকল এইটো, যিটো ইয়াত ৰিং আছে, এইটো সম্পূৰ্ণ ধুনীয়া ফ'কাছ কৰিব পাৰে, বেকগ্ৰাউণ্ডটো ব্লাৰ কৰি দিব পাৰে। আৰু ইয়াৰ লগতে আছে এইটো ঢাকনি, যিটো লেন্সটো যাতে ধূলি বালি নোসোমায়। আৰু ইয়াৰ এই পিছফালেও আছে এটা, যিটো সৰু হয়, এইটো যিটো মোবাইলত লগায়। কেনেকৈ মোবাইলত লগায় সেইটো মই আপোনালোকক দেখুৱাই দিম। তো বন্ধুসকল, ভাল লগাৰ কাৰণ ইয়াত বহুত আছে। এইটো সম্পূৰ্ণ মেটেলেৰে বনোৱা হয়, লাৰি ভাল লাগে। তাৰপিছত ইয়াত এটা সম্পূৰ্ণ ভাল লগা কথা হ'ল বন্ধুসকল, তো বন্ধুসকল কিছুমান লেন্স চাবিছোঁ বন্ধুসকল, আপোনালোকে যেতিয়া মোবাইলত লগাব তেতিয়া এটা মোবাইলৰ ডিছপ্লেত এটা ক'লাকৈ চাৰ্কেল আহে, যিটো ভাল নালাগে আমাক চাই কেনে। কিন্তু এইটো যদি লেন্সটো আপুনি লগাই চাই তেতিয়া ইয়াত সম্পূৰ্ণ ফুল স্ক্ৰীন দেখা পাব। ইয়াত কোনো বগা বা কোনো ব্লাৰ নহয়। গতিকে আপোনালোকে চাব পাৰে, আপোনালোকক মই দেখুৱাই দি থাকিম। তো ইয়াত এইটোৱে ভাল লাগে বন্ধুসকল। তো আৰু এইটো মই কিহৰ কাৰণে অৰ্ডাৰ কৰিছোঁ বন্ধুসকল, ইয়াত এটা বস্তু ভাল লাগিছে যে ইয়াততো কোনো ব্লেক চাৰ্কেল নাহে। তো ইয়াত কিবা কাৰণত যদি আমি ষ্টেজ প্ৰগ্ৰেম ভিডিঅ' কৰিব লগা হয়, তেতিয়া আমি ষ্টেজৰ আগত বহি তেতিয়া আমি সম্পূৰ্ণ ষ্টেণ্ড লগাই ইয়াক জুম কৰি থাকিব পাৰি, বা ডাইৰেক্ট জুম নকৰাকৈ ডাইৰেক্ট আমি পাতি থৈ, মানে ট্ৰাইপডত লগাই থৈ ষ্টেজ প্ৰগ্ৰেমটো আমি ৰেকৰ্ড কৰি থাকিব পাৰোঁ। তো বন্ধুসকল, এইটো বহুত মোৰ কাৰণে উপযোগী, কিন্তু আপোনালোকৰ কাৰণে বা প্ৰয়োজন হয় নে নহয় নাজানো। কিন্তু আপোনালোকে যদি কেতিয়াবা ৰিলছ বনায় বা ইনষ্টাগ্ৰাম ৰিলছ বনায় বা মোজ এপত কিবা ৰিলছ বনায়, তো তেতিয়া আপোনালোকৰ কাৰণে নিশ্চয় ভাল হ'ব। তো বন্ধুসকল, আপোনালোকক মই কিছুমান ভিডিঅ' ফুটেজ দেখাই দিম যে ই কেনেকুৱাকৈ ব্লাৰ হয়।
এতিয়া মই বন্ধুসকল আপোনালোকক দেখুৱাই দিম যে এইটো মোবাইলত কেনেকুৱাকৈ লগায়। তো মই আপোনালোকক প্ৰথমতে দেখুৱাই দিওঁ কেনেকুৱাকৈ লগায়। এইটো হৈছে ক্লিপটো বন্ধুসকল। ইয়াত প্ৰথমতে এইটো ঢাকনিটো গুচাব লাগিব। ঢাকনিটো গুচাই একচুৱেলি প্ৰথমতে আপোনালোকে এইটো লেন্সত মোবাইল লেন্সত লগাব লাগিব। এইটো নটটো অলপ খুলি ল'ব লাগিব বন্ধুসকল। নটটো খুলি লোৱাৰ পিছত এনেকুৱাকৈ দাং খুৱাব পাৰিব আপোনালোকে। তাৰপিছত ঠিক মাজতে বন্ধুসকল এনেকুৱাকৈ লগাব। লগাই কিনে এইটো যিটো নট আছে এই নটটো টাইট কৰি দিব। এই নটটো টাইট কৰি দিয়াৰ পিছত বন্ধুসকল এইটো এনেকুৱা হোৱাৰ কোনো চান্স নাই, এই লৰচৰ হোৱাৰ কোনো চান্স নাই। তাৰপিছত আপোনালোকে এই লেন্সটো সম্পূৰ্ণ ইয়াতে এনেকুৱাকৈ লগাই দিব, ভালদৰে টাইট দি দিব। তো বন্ধুসকল এয়া চাওক, দেখাত কেনেকুৱাকৈ দেখিছে, খুব সুন্দৰ দেখে বন্ধুসকল। নিজকে কিবা এটা প্ৰফেশ্যনেল দৰে লাগে। যিহেতু এইটো কোনো প্লাষ্টিক নহয় বন্ধুসকল, এইটো সম্পূৰ্ণ মেটেলেৰে ভৰা, অলপ বহুত ওজন আছে, বহুত ভাৰী আছে। এতিয়া চাওক এইটো। এতিয়া ইচ্ছা কৰিলে বন্ধুসকল এনেকুৱাকৈ অলপ ফটো তুলি ল'ব পাৰি কিছুমান বস্তু এনেকুৱাকৈ। তো বন্ধুসকল এই বস্তুটোৰ কোনো অসুবিধা নাই। ইয়াক য'তেও হ'লেও পকেটত নিব পাৰি, য'তে হ'লেও নিব পাৰি আৰু বন্ধুসকল। যাক কোৱা হয় 14x টেলিস্কোপ লেন্স। এইটো আইভল্টা কোম্পানীৰ। গতিকে বন্ধুসকল আপোনালোকৰ যদি ল'ব ইচ্ছা আছে এই লেন্সটো, মই আপোনালোকক কৈ দিওঁ যে আপোনালোকে লওক এই লেন্সটো। বাকী বেলেগ আপোনালোকে লওক নলওক, কিন্তু এইটো যদি আপোনালোকে লয় আপোনাৰ কোনো প্ৰব্লেম নাই। কাৰণ আপোনালোকক সম্পূৰ্ণ DSLR দৰে কাম কৰিব। মানে DSLR দৰে কামটো কৰিব নোৱাৰে, কিন্তু DSLRত উঠা দৰেই লাগিব বন্ধুসকল আপোনালোকে যদি এই লেন্সটোৰে ফটো উঠে বা এই লেন্সটোৰে ভিডিঅ' বনায়। কাৰণ DSLRতকৈ কোনো বস্তু হ'ব নোৱাৰে দেচোন, সেইটো জানো। কিন্তু DSLRটো হ'ল বহুত দামৰ বস্তু আৰু এইটো হৈছে কম দামৰ বস্তু। তো বন্ধুসকল আপোনালোকক মই এই বস্তুটোৰ প্ৰাইচ এতিয়ালৈকে কোৱা নাই। এতিয়া মই আপোনালোকক কৈ দিওঁ যে এই বস্তুটোৰ প্ৰাইচ হৈছে 999 টকা, গতিকে 1000 টকাই। তো বন্ধুসকল বহুত মাৰ্কেটত বেলেগ বেলেগ, এমেজনত বেলেগ, ফ্লিপকাৰ্টত বেলেগ, স্নেপডিলত বেলেগ। তো মই এইটো ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ। তো মোক 1000 টকা ভৰিব লগা হৈছে। এতিয়া প্ৰাইচটো বা কিমান আছে নাজানো, প্ৰাইচবোৰ চেঞ্জে হৈ থাকে, কেতিয়াবা ডেলিভাৰী চাৰ্জ লয়, কেতিয়াবা কি লয়। তো বন্ধুসকল আপোনালোকক মই এইখিনি কথা ক'ম বুলিয়েই আজি আপোনালোকক এই লেন্সটো লৈ আহিছোঁ। তো আপোনালোকক মই দেখুৱাই দিম যে মইনো এই লেন্সটো কিয় ব্যৱহাৰ কৰিছোঁ। সেইটোৰ কাৰণে মই আপোনালোকক আজি ইয়াৰ ৰিভিউ কৈ দিলোঁ। আৰু মই আপোনালোকক কৈ দিওঁ এই লেন্সটো আপোনাৰ কাৰণে নিশ্চয় ভাল হ'ব। যদি আপোনালোকৰ ল'ব ইচ্ছা আছে, মই আপোনালোকক কওঁ যে আপুনি এই লেন্সটো লওক। তো বন্ধুসকল মই ভাল পাইছোঁ কাৰণে এই লেন্সটো লৈছোঁ। এতিয়া আপোনালোকৰ কথা, আৰু আপোনালোকক মই গোটেইবিলাক দেখুৱাই দিছোঁ, যে ফটো দেখুৱাই দিছোঁ, ভিডিঅ' দেখাই দিছোঁ আপোনালোকক কেনেকুৱা হয় ইয়াৰ ফটো। তো আপোনালোকে চাই নিশ্চয় গমেই পালে। তো এতিয়া আপোনালোকে মোক ক'ব লাগে যে এই ভিডিঅ'টো চাই কেনেকুৱা পালে। যদি বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, তেতিয়াহ'লে এটা লাইক মাৰি দিব। কাৰণ বন্ধুসকল মোক এটা লাইক পালে মোক এনেকুৱা ভিডিঅ' বনাবলৈ অলপ আগ্ৰহী আহে। তো বন্ধুসকল আশা কৰোঁ মই আপোনাক এনেকুৱা ভিডিঅ' আশা কৰোঁ মই আপোনালোকৰ বাবে এনেকুৱা ভিডিঅ' নিশ্চয় লৈ আহিম। আৰু এটা ইয়াৰ বন্ধুসকল এই লেন্সটোতকৈ আৰু এটা মোৰ ভাল এটা লেন্স আছে। সেই লেন্সটো হৈছে বহুত জুম লেন্স, মানে 60x জুম লেন্স। গতিকে সেই লেন্সটোৰ বিষয়েও মই আপোনালোকক ইয়াত ভিডিঅ' বনাম। গতিকে সেইটোৰ বিষয়ে জানিবলৈ মোক প্লিজ ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো টিপি দিয়ক। তেতিয়াহে গম পাব বন্ধুসকল আপোনালোকে মোৰ সেই ভিডিঅ'টো। তো আজিলৈকে ইমানে। তো বাই বাই।